কাৰণে আপোনালোকো যাব নোৱাৰিব ন আমি যোৱাটোতো বাদেই দিয়া তোমালোকে যোৱাটো সমস্যা হ'ব এ আমি নগলে বহুত বেয়া কথা হ'ব নহয় মানে মাহঁতেও বেয়া পাব আৰু নজোৱাই যাব যে বহুত জুগাৰ কৰিছে এৰা এতিয়া সমস্যাটো হেইটোৱে হ'ল তুমি এনেকৈ চিন্তা কৰি নাথাকিবা দেই তুমি এনেকৈ চিন্তা কৰি থাকিলে মোৰ বিৰাট দুখ লাগে জানানে আচ্ছা শুনা সন্ধ্যা তুমি একো কৰিবই নালাগে এ নহয় অ মই দুই এটা কাম কৰিছো নহয় বেলেগ চিন্তা এটাহে লাগিছে আরে তোমাক চিন্তা কৰিবলৈ কোনে কৈছে অ জান তুমি এনেকৈ চিন্তা কৰি থাকিলে তোমাৰ চেহেৰা বেয়া হৈ যাব কিন্তু মই কৈ দিছো মই আছো নহয় যি চিন্তা কৰিব লাগে মই কৰিম মই কথাটো ইমান দিনে নরমকেই লৈ আছিলো অ এইটো মানে নরমকে লবলগীয়া কথা নহয় হা হেৰি যুদ্ধ লাগিলে যেতিয়া কি চাই আছে গদা ঘূৰক হে কাম নাই কাৰণে বহি আছো আৰু কিনো কৰিম কিবা কাম থাকিলে ক'ব মই কিন্তু কাম বনলৈ ভয় কৰা মানুহ নহয় দেই বা বুজিছা দীপক কামলৈ ময়ো এলাহ কৰা মানুহ নহয় মই বহুত কাম কৰিব পাৰোঁ জানো জানো স্বাস্থ্যটোৱে কয় নহয় আপুনি যে কাম কৰা মানুহ তাকে কাম কৰি আছো কাৰণে বুজিছা স্বাস্থ্যটো মই এনেকৈ মেইনটেইন কৰি ৰাখিব পাৰিছোঁ নহ'লে নহ'লহেঁতেন হয় হয় বাৰু আপোনালৈ খালি মোৰ এটা কথাতে বেয়া লাগে আৰু ঐ মোলে বেয়া লাগিব আকৌ তোমাৰ কি হ'ল নহয় মানে আপোনাৰ জোখত বোৱাৰীজনী নাপালে আপুনি কি বোৱাৰী কি তাকে বুজিছা কি কৰিবা আৰু এতিয়া দুখ কৰি লাভ নাই আৰু মানুহে কেতিয়াও নাপায় বুজিছা নিজৰ জোৰে জোখাৰে কেতিয়াও নাপায় তাকে আৰু এতিয়া মিলিজুলি থকাটোহে আচল কথা এৰা সেইটোৱে আচল কথা মানুহৰ মাজত সেই মৰম চেনেহখন থাকিব লাগে সেইটোৱে আৰু আৰুনো কি আপোনাৰ যেনেকৈ মোৰ প্ৰতি মৰমকণ আছে বাৰু একচুৱেলি মই আৰু ইয়াত কিমান বছৰ কাম কৰিব লাগিব অঁ ক'ব নোৱাৰো নহয় এতিয়া তোমাৰ বা কিমান টকা দিবলৈ আছে 5 মাহমান হ'ব এতিয়া হাজিৰা কিমান টকাকৈ পৰিছে সেইটো গম পোৱা নাই নহয় গম পোৱা হ'লে কিমান দিনত মৰিব তাৰে হিচাপ এটা কৰিব পাৰিলোহেঁতেন অদীপক তুমি বাৰু কাম কৰি বেয়া পাইছা নেকি মানে ঘৰৰ বুলিহে কাম কৰিবলৈ কৈছোঁ দেই আৰু তুমি নিজকে কেতিয়াও কাম কৰা ল'ৰা বুলি কেতিয়াও নাভাবিবা ঘৰ বুলি ভাবিবা আকৌ নিজৰ ঘৰ বুলি ভাবোঁ কাৰণেতো ইমান আন্তৰিকতাৰে কাম কৰি আছোঁ বাৰু মোৰতো এতিয়া তেনেকৈ কাম নাই হাউতকৈ এপাক আহোঁ নেকি বাৰু হে তুমি বাৰু কথা কৈছা কামৰনো কেতিয়াবা অন্ত হয়নে হা মানে কি জানা কেইবাদিনো ঘৰটো মোচা নাই হে মোৰ এই কঁকালৰ বিষটোৰ পৰা ঘৰটো একেবাৰে মুচিব নোৱাৰোঁ বোৱাৰীও আকৌ কাম নকৰোঁ বুলি একেবাৰে প্ৰতিজ্ঞাই ল'লে নহয় সেইকাৰণেই কৈছোঁ একদম জোখৰ বোৱাৰী নাপালে তাকে হেৰি কৰা বুজিছা গোটেই ঘৰটো নালাগে অকল ড্ৰয়িং ৰুমটো অকণমান হাতেৰে জোৰ দি একদম চিকচিকীয়াকৈ মুচি দিয়া হয় নেকি মুচি দিব লাগিব চিকচিকীয়াকৈ অঁ হেৰি তুমি আকৌ বেয়া নাপাবা দেই তুমি নিজকে আকৌ ভাড়া দিয়া বুলি নাভাবিবা নিজৰ ঘৰৰ বুলি ভাবিবা হেৰি কৰিবাহে তোমাক মই মোৰ ফালৰ পৰা এমাহৰ ভাড়া মাফ কৰি দিলোঁ হ'ব হ'ব বাই মৰমত যি দিছে আৰু হ'ব হ'ব কেৰাচিন তেল অকণ দি ধুনীয়াকৈ মুচিবা দেই নিজৰ ঘৰৰ বুলি কাম কৰিব লাগে এই ন বোৱাৰীজনী আহিয়ে মোৰ এই অৱস্থা কৰিলে আজি এনেকৈ চিকচিকীয়াকৈ মুচিম নহয় বোৱাৰী আহি পিছল খাই চিট খাই পৰিব কঁকালটো যে ভাঙিব সেইটো খাটাং চাবোন পানী পেলাই পিছল কৰি থম প্ৰত্যেকে তই কিয় ইমান চিন্তা কৰিছা তই ইমান ভাল কাম কৰিবা ওলাইছা চবে কিয় নিদিব ৰ'বচোন ভ্ৰমণী আমি আচলতে বেপাৰীবোৰৰ ওচৰলৈহে যাব লাগিছিল তেওঁলোকে পাপ মোচন বুলি ক'লে ভয় কৰে সেনে কিয় ভয় কৰে বুজা নাই হালধিৰ গুড়িত ইটাগুড়ি চাউল দাইলত শিলগুটি গাখীৰত পানী মিহলোৱা এইবোৰহে কাম কৰে অঁ তই ঠিকে কৈছা দে কিন্তু বাকী মিঠাই যে চকু থাকি একো নকয় সিটোওতো সমানে পাপ কৰে কিন্তু তেওঁলোকৰ পৰা উলিয়াবলৈ ভাল হ'ব দে আমি যজ্ঞহে পাতিম আমিতো ডকাইত কৰিব নাযাং নহয় এই যি দিয়ে দিব দে এতিয়া যৌ বলক তাৰমানে আমাৰ নাথে
এটা যজ্ঞ পাতিবা খুজিছি তার কারণে আমি সবে কালেকশন করি আছো নাদা তে মো ধরবে পারা নাছিল এ বাপরে বাপ মুরুক পাগড়ি গলত মালা ফুটা হেরি কিবা নাটক সাটক করবা যায় নাকি নহয় হে এইবোৰ বহুত কথা এটা কথাই গম পাওক এই নাথ হে আগৰ নাথ নহয় হব দে তই হিমখা পাছত বুজি পাবি এতিয়া কি দিয়া দি নাদা যজ্ঞ পাতবো কিন্তু মই কে চান্দা দিব লাগে হাতো মই বুজা নাই মোৰ ঘৰ যদি কিবা পূজা পাৰমো পাতো মই কি বেলেগৰ পৰা চান্দা আনিম নেকি অ ব্ৰহ্মণি মই কৈছিলো নহয় এওঁলোকে নুবুজে হেই আমিও বুজাই কোৱা নাই নহয় কুলিহে বুজি পাব ঐ শুন মানে আমাৰ নাথে এটা পাপ মোচন যজ্ঞ পাতিব খুজিছে সেইকাৰণে আমি সবৰে পেৰে কালেকশ্যন কৰি আছো মানে ৰাইজৰ কাৰণে কৰিব আৰু সবৰে কাৰণে কৰিব হে তেৰি পাপ মোচন যজ্ঞ মইতো একো পাপ কৰা নাই মই কে দিমে যি পাপ কৰিছে তাক তাকে যা হয় হয় কলিতাই কেতিয়াও পাপ কৰা নাই কেতিয়াবা খালি ঠেলা ৰিক্সাৱালাৰ পৰা বিশ ত্ৰিশ টকা লয়হে আৰু ড্ৰাইভাৰ হেণ্ডিমেনৰ পৰা পঞ্চাশ এশ টকা অ কলিতা আপুনি ঘোষ নাখায় জানো আমি যদি বিশ ত্ৰিশ টকা নলওঁ তেতিয়াহে আমাৰ পাপ লাগব ব্ৰহ্মণি আপুনি কথা এটা ভাবকচোন মন্দিৰত যাই আপুনি পুৰোহিতক দহ বিশ টকা দেই নে নাই সেইটো নিয়ম নহয় নেকি আমিও আইনৰ ধৰ্মত পুৰোহিত আমি হেনকি লোৱাটো ধৰ্ম পুণ্যৰ কাম হ'ব পাৰে হ'ব পাৰে ধৰ্মশাস্ত্ৰত থাকিবও পাৰে বুজিছে ব্ৰহ্মণি সেইবাবে পুলিচবোৰ বেলেগ বুজিছে আমি এক প্ৰকাৰ ভগৱানৰ দূত আমি কৰা কামবোৰ একো পাপ নহয় অৰে আমি এটা দেৱবৰী মুকলি আনিব গ'লেও আমি পইচা লওঁ বুজি মাহুদক বহুত দেৰি হৈছে ঐ না এই পাপ কৰা মানুহ কায় নলাবই নেকি তই আৰু মইহে নেকি হ'ব দে কাবাই দিলেও দিব নিদিলেও নাই আমিয়ে পাতিম জো যাং আহ বলক আজি সুযোগ এই নিদিওঁ প্ৰতিশোধ প্ৰতিশোধ আজি মই ল'মেই মোৰ এই সৰ্বনাশৰ মূল মুণ্ডাৰ বৌ এই অকণমানি লোৱাটোক অত্যাচাৰ কৰে আজি আপুনি মজা পাই যাব অঁ এইখিনিতে কামটো কৰিব লাগিব মুণ্ডাৰ বৌটো এইফালে দি আহিব অহ আৰু এনেকৈ আহিব লিচিক পিচিক লিচিক পিচিক তাৰপিছত এনেকৈ পিছল খাই ধুমকে পৰিব তাৰপিছতে চিঞৰ ল'ব আই ঐ মাই ঐ মইলো ঐ হে মই যে কিমান শান্তি পাম এইখিনিতে কৰিব লাগিব তোৰ কাম ক'ত হা তোৰ বাহিৰত কাম তই ভিতৰত কি কৰি আছ এৰা বাহিৰৰ মানুহ আহি ভিতৰত সোমালোহি কিন্তু পাৰ্থক্য একো নাই কাম কৰিবলৈহে আহিছোঁ ন কাম কৰিবলৈ আহিছোঁ বুজিছোঁ তোক ইয়াত কাম কৰিবলৈ কোনে দিছে বায়ে কি কৰিব বায়েতো কাম কৰিব নোৱাৰে বাৰ দুখ দেখি মোৰ বেয়াই লাগে অ' ঘৰখনলৈ বোৱাৰীজনী আনিলে ঘৰখনৰ সহায় হওক বুলি নাই কাম বাঢ়িলেহে বাৰ দুখবোৰ মই একদম সহ্য কৰিব নোৱাৰা হৈছোঁ হ'ব তোৰ কথা এনেই অলপ বেছি হৈ গৈছে দেই তই মোৰ মানুহজনীক যাতাবকি নাথাকিবি লাষ্ট ৱাৰ্ণিং দিছোঁ কিন্তু মোৰ মানুহজনী মই ইয়াত কাম কৰিবলৈ অনা নাই নহয় ইমান ধুনীয়া হাতখন তাইৰ ইয়াত মই কাম কৰোৱাই বেয়া কৰিব নোৱাৰোঁতো মই তাইৰ হতুৱাই একো কাম নকৰোঁ ঐ দা পাৰিলে আপুনি বৰ কোচত লৈ থাকিবহে মাটিত থ'লেতো পৰুৱাই খাব মূৰত ল'লেতো উকনিয়ে খাব সন্ধ্যা মোৰ কাৰণে বহুত কিবা কিবি তই নুবুজিবি ঐ তই ভালকৈ ঘৰ মোচ আজি যদি কেনেবাকে ইমান অকণমানি ধূলি এটাও থাকি যায় নহয় তোক মই মৰুভূমিত পুতি থৈ আহিম ঐ দা মৰুভূমিত থ'ব নালাগেও আজি মই এনেকুৱাকৈ মচিম নহয় ধূলি ধৰটোও নাথাকে বৌয়ে চিৰকাল মনত ৰাখিব হ'ব এই হাত হাল বাব নালাগে তই কাম কৰ তোৰ যি কাম সেইটো কৰ আচ্ছা দীপ তই এইটো ৰুমৰ বাহিৰে বেলেগ ৰুমত সোমাব নালাগে তোৰ হাতৰ একো ক'ব নোৱাৰি ক'ত কেতিয়া কেনেকে কি মাৰি দিয় কোনো ঠিক নাইতো হয়নে গুৰ মাৰি দিম দে দীপক ক'ত বহিছ তই দেখা নাই নেকি ঐ তলত বহ তলত বহ ঔ দা দুখ পালে নেকি এই মধ্য গৌমুৱা দীপকক আপুনি অত বছৰে এয়াহে চিনি পালে ন মই চুৰ কৰোঁ কিন্তু অন্য বস্তু চুৰ নকৰোঁ কি চুৰ কৰ পইচা ঔ দা ঔ দা
এনেকে নকব মই পয়সা চুৰ নকৰো, গম পাইছে? মই পয়সা চুৰ নকৰো, মই মানুহৰ অন্তৰবোৰ চুৰ কৰো, মানুহৰ মৰম চেনেহ চুৰ কৰো। ভূতৰ মুখত ৰাম নাম, হব শিয়ালকো যদি বিশ্বাস কৰিব পাৰে তোক বিশ্বাস কৰিব নোৱাৰে, চবেই জানে। হব লেকচাৰ দিব নালাগে। আচ্ছা শুন, তই কাম কৰ হা, কামত যদি অলপো হেৰ ফেৰ হয় নহয় দিগদাৰ আছে কিন্তু। আজি বহুত হেৰ ফেৰ হ'ব মা। অ মা, মা, অ মা, হেৰি আপুনি বোলে মোক মাতিছিলে। অ মাতিছিলোঁ, তোমাৰ লগত মোৰ এটা কথা আছিলে বুইছা। জানো দিয়ক, আপুনিতো আৰু মোক গান শুনাবলৈ মতা নাই নহয়। তাকে, গান শুনাব পৰা হ'লে ভালেই আছিলে, কিন্তু কি কৰিবা, কথাকে শুনিব লগা হৈছে। হেৰি হ'ল বুইছা, আপুনি নকওঁতে মই গম পাই গ'লো আপুনি মোক কি ক'ব। মোৰ মানে এইটো বৰ বেলেগ গুণ, কোনোবাই একো নকওঁতে মই গম পায়ে যাওঁ কি ক'ব। আপুনি মই চাকৰি কৰিব লোৱা কথাটো ক'ব খুজিছে ন? অ মা, চাকৰি কৰিম বুজিছে? মোৰ লগৰ ছোৱালী বহুতৰ চাকৰি আছে নহয়, তাহাঁতি যেতিয়া দৰমহা পায় অমুক ল'লো তমুক ল'লো বুলি মোক ফোন কৰে, মোৰ বৰ বেয়া লাগে। কৰা চাকৰি, মই চাকৰি কৰিলে বেয়া নাপাওঁ নহয়। ময়ো চাকৰি কৰিব বিচাৰিছিলোঁ কিন্তু এখেতে নিদিলে বুইছা। এখেতে ক'লে চাকৰি কৰিলে বোলে ল'ৰা ছোৱালী দুটাই কষ্ট পাব। আমাৰ দিনত তেতিয়া 3-4 লাখ টকা দিলে ACSৰ চাকৰি পায়, আজিৰ দৰে মুখত ৰুমাল লৈ থাকিবলগীয়া নহয় বুইছা। আৰু শুনা ও মা, আপুনি বাৰু বহুত পঢ়িছিলে নেকি? অ, তাৰমানে তুমি এই কমলা শৌকা ধৰাক নিৰক্ষৰ অ আ ক খ মাতিব নজনা বুলি ভাবিছা নেকি? অৱশ্যে তোমাক কৈ কি লাভ, এতিয়াতো চবেই মোক গাঁৱলীয়া পাকঘৰৰ ভূত বুলিহে ভাবে। সেইটোৱে মা, মোকো মানুহে পাছত তেনেকৈ ভাবিব নহয়। অ' আপুনি মোক কাম কৰা কথালৈ মাতিছিল ন? অনবৰতে যদি মই ঘৰৰ পাকঘৰৰ দায়িত্ব লৈ থাকোঁ মই চাকৰিৰ কথা পাহৰিয়ে যাম, সেইকাৰণে মই কামৰ পৰা অব্যাহতি লৈছোঁ। শুনা, মই তোমাক কামৰ কথা ক'বলৈ মতা নাই, তুমি অহাৰ আগতেও এইখন ঘৰৰ কামবোৰ জানো হৈ থকা নাছিল। মই তোমাক মাতিছোঁ এবাৰ মনত পেলাই দিবলৈ বুইছা। গাঁৱৰ ঘৰলৈ যোৱাটো অতি প্ৰয়োজনীয় কথা, দেউতাৰে তোমাক কৈছেই, গতিকে তুমি জিদ ধৰি নাথাকিবা, দেওবাৰে ওলাবা। বৰ সমস্যাত পেলাই দিলে পাই, মই অকলে একো কৰিব নোৱাৰো নহয়। কেলে, মনক তুমি চব কথা বুজাব পাৰা, এইটো কথা বুজাব নোৱাৰিবানে? অ মা, বুজোৱাটো ডাঙৰ কথা নহয়, মই জোৰ কৰিব নোৱাৰো, আৰু মাকৰ ঘৰলৈনো যাবলৈ কাৰ মন নাযাব, সেইবাবেই মই জোৰ কৰিব নোৱাৰো, যি বুজায় আপুনিয়ে বুজাব। অ মা, আপুনি আপোনাৰ মাৰ ঘৰলৈ যাবলৈ ওলোৱা হ'লে পাৰিলেহেঁতেন নে? নহয় মানে এনেহে সুধিছোঁ। শুনা, তোমাৰ মাৰ ঘৰলৈ যোৱাত মোৰ অকণো আপত্তি নাই, কিন্তু সেই দিনটোত নহয়, সেই দিনটোত তুমি গাঁৱৰ ঘৰলৈ যাব লাগিব, ফাইনেল কথা। হ'ব এতিয়া যোৱা। এও কম নহয়, নহ'লে মনে ইমান জেদ ধৰি নাথাকে, কৈছোঁ নহয় মহা অশান্তি মানে চাৰিওফালে। অ' এটা ঘৰ মুচিবলৈ দি থৈ আহিছিলোঁ নহয়, কিবা কৰিলে? নাই নহয়, মোৰ বাহিৰে ঘৰখনত কোনো এটা মানুহ নাই চাবলৈ, চব মই কৰিব লাগিব। এনেকৈ আহি থুটুইটো গ'ল যেন পাওঁ, বৈদ্য পিছল হৈছে অ, ইমান কষ্ট কি এনেই অথলে যাব, হে ইমান অত্যাচাৰ কি দীপকে সহ্য কৰিব, আজি অত দিনৰ সাধনাৰ ফল মই আজি পাই যাম, বৈদ্য পিছল কৰিম আজি। কোনোবা আহিছে যেন পাওঁ, আহ
বাচিলো দেই, বচাই দিলো আৰু। থেংক ইউ। আজি যদি পৰাহেঁতেন এলেংমৰালৈ যোৱাটো মুধাই মৰিলেহেঁতেন। এলেংমৰালৈ যাবা নেকি? অঁ, আপুনি হ'বলৈ গম নাপায়, ন খাবলৈ যাম আকৌ, আমি চব যাম। মোকো নিব হ'ব পাৰে। আপোনাৰ নামটো শুনা নাই দেখোন। মোকনো ক'ত নিব, আৰু মোক জোৰ কৰিলেও মই এলেংমৰালৈ নাযাওঁ। মই কিন্তু যাম, এইবাৰ যাম, তাৰ পাছৰ বাৰ একেবাৰে এলেংমৰালৈ গুচি যাম। একেবাৰে এলেংমৰালৈ গুচি যাবা? কিবা ট্ৰেঞ্চফাৰ হোৱাৰ নিচিনা কথা নেকি? এৰা, আমাৰ ছোৱালী জীৱনততো এবাৰ ট্ৰান্সফাৰ ল'বই লাগে, পাৰ্মানেণ্ট ট্ৰান্সফাৰ। বুজি পোৱা নাই? নাই পোৱা। আপুনি বৰ অকৰা মানুহ দেই, ইমান সামান্য কথা এটা বুজি নাপায়। মই বিয়া হৈ যোৱা কথা কৈছোঁ আকৌ। এলেংমৰালৈ বিয়া হৈ যাবা? অঁ। মই ভাবিছিলোঁ তুমি কোনোবা বাংলাদেশ, ম্যানমাৰ নহবা ভূটান বৰ্ডাৰলৈ বিয়া হৈ যাবা। মই আকৌ এইবোৰলৈ যাম কিয়? মোৰ মনৰ পচন্দৰ মানুহজন এলেংমৰাতহে থাকে, আপুনি চিনি পাই দিয়ক। তাৰমানে তোমাৰ মনৰ মানুহজন কোনো উগ্ৰপন্থী নহয়, মোক যে ভাবুকি দিছিলা। উগ্ৰপন্থী? কোনে ক'লে আপোনাক? মোৰ ক'বলৈ লাজে লাগে পাই, তথাপিও কৈছো, মোৰ ককাই। কি? এলেংমৰা, এই এলেংমৰাই মোৰ সকলো কাহিনীলে, মোৰ জীৱনৰ অস্তিত্ব, মোৰ মৰম, মোৰ ভালপোৱা সকলো কাহিনীলে। এইবোৰ আপুনি কি কৈছে মই একো ধৰিব পৰা নাই দেই। অহ, মই কিহৰ কাৰণে আহিছিলোঁ? মহা, সাৱধানে যাব লাগিব পাই। ৰ'বা, মই পাৰ কৰি দিছোঁ। যোৱা, সদায় তোমাৰ ভালৰ বাবেই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম। তুমি য'তেই থাকা সুখেৰে থাকা। এই এলেংমৰাৰ বোক মই ঠিকেই বুজিছিলোঁ, এই বিয়াখনেই মোৰ বাবে কাল হ'ল। আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস স্কাল্প প্লাস এক্সপার্ট অ্যান্টি ড্যান্ড্রফ শ্যাম্পু, খাটে হি গন বাউলি মিউচুয়াল ফান্ড, সহি হ্যায় মুটুট ফাইন্যান্স, এই টু এ আসল গোল্ড লোন, এয়ারটেল প্রিপেড প্রমিস 448 70 দিনের বাবে, ইউনিবিক কুকিজ, হকিন্স, হিমালয়া নিম ফেস ওয়াশ, ম্যানফোর্স কন্ডম, নেসলে মিল্কি বার, লেজ, লাভ টু লাভ ইট, ডাইনোসর, পহলি ঝলক করে খুবসুরত আছে, হরলিক্স, লোটাস হোয়াইট গ্লো, ডোরিটস আর বাজাজ ভি।